ৰণে স্কুলৰ পৰা আহি মাকক সাবটি ধৰি কান্দিব ধৰিলে। মাকে ভাবিলে যে ৰণে হয়তো কাৰোবাৰ মুখৰ পৰা গম পাইছে সি আনিম বুলি ভাবি থকা কুকুৰ পোৱালিটো মৰি থাকিল। তথাপি তেওঁ মুখ ফুটাই ৰণক একো নকলে। কিছু সময় উচুপি থাকি সি নিজেই কলে, ললাক কোনোবাই লৈ গৈছে মা। ৰাজু দাদাই কৈছে বহুত দূৰলৈ নিছে, তাৰ পৰা ঘূৰাই নিব নোৱাৰে। মাকে ৰণক ভাল লগাবলৈ চেষ্টা কৰি কলে, মই তোমাক আজি শিশু পাৰ্কলৈ লৈ যাম বুলি ওলাই আছিলো, যাবানে? গলে তোমাৰ মনটো ভাল লাগিব। ৰণে মূৰ দুপিয়ালে। কিবা অলপ খাব দি মাকে ৰণক লৈ পাৰ্কলৈ গল। প্ৰথমে তেওঁ ঝুলনাখনত ৰণক খেলিব দিলে। ৰণে ঝুলনাখনত ঝুলি থাকোঁতে তেওঁ ৰাইমছ এটা সৰু সৰুকৈ গাই তাক শুনাই থাকিল। Forwards and back, round and round he goes. Tick-tock, forwards and back, round and round he goes. Teddy plays on the swing, Teddy plays on the slide. Teddy plays on the swing, and Teddy plays on the slide. And he goes tick-tock, forwards and back, round and round he goes. Forwards and back, round and round he goes. Tick-tock, forwards and back, round and round he goes. And tick-tock, forwards and back, round and round he goes. ঝুলনাখনৰ পৰা নামি ৰণে চিচৌখনৰ ওচৰলৈ গৈ ৰৈ থাকিল। সি মাকক চিঞৰি কলে যে সি অকলে তাত কেনেকৈ খেলিব। মাকে উঠা দেখিলেও মানুহে হাঁহিব, এই বুলি কৈ সি নিজেই হাঁহিব ধৰিলে। এনেতে থুপুকি ছোৱালী এজনী আহি থিয় হৈ কলে যে তাইও উঠিব অথনিৰে পৰা বিচাৰি আছে। ছোৱালীজনীৰ নাম অড্ৰি। অড্ৰি আৰু ৰণৰ মাকে দুয়োটাকে চিচৌখনত ভালকৈ বহুৱাই কথা পতাত লাগিল। চিচৌখন চাপৰ যদিও হঠাৎ অড্ৰি ওপৰৰ পৰা পৰি যায়।